হাতত সংবিধান লৈ এই মুহূৰ্তত পুৰণি সংসদ ভৱনৰ পৰা নতুন সংসদ ভৱনলৈ ৰাওনা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছোঁ। এয়া খোজেৰে পুৰণি সংসদ ভৱনৰ পৰা নতুন সংসদ ভৱনত প্ৰৱেশ কৰাৰ মুহূৰ্তৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ টেলিভিশ্যন স্ক্ৰীণত। আজিৰে পৰা যিহেতু নতুন সংসদ ভৱনত সদনৰ কাম কাজ চলিব, গতিকে নতুন সংসদ ভৱনত এইদৰে পুৰণি সংসদ ভৱনৰ পৰা খোজেৰে গৈ প্ৰৱেশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আমি আপোনালোকক দেখুৱাইছোঁ সেই দৃশ্য। কাষত দেখিবলৈ পোৱা গৈছে অমিত শ্বাহ, জে পি নাড্ডা, তাৰ সমান্তৰালকৈ ৰাজনাথ সিঙকে ধৰি বিজেপিৰ বহুকেইগৰাকী শীৰ্ষ নেতাক দেখিবলৈ পোৱা গৈছে। এয়া ক্ৰমান্বয়ে এটা বৃহৎ দল এইদৰে প্ৰধানমন্ত্ৰীগৰাকীৰ নেতৃত্বত আগবাঢ়িছে পুৰণি সংসদ ভৱনৰ পৰা নতুন সংসদ ভৱনলৈ। আমি সেই দৃশ্য আপোনালোকক দেখুৱাইছোঁ। ইতিমধ্যে সদনৰ প্ৰাথমিক কাম কাজ আজি পুৱাৰ ভাগৰ পৰা আৰম্ভ হৈছে। সদনৰ প্ৰাথমিক কাম কাজ আৰম্ভ হোৱাৰ সময়ছোৱাত দেখিবলৈ পোৱা গৈছিল শাসক পক্ষৰ, বিৰোধী পক্ষৰ কেইবাগৰাকীও প্ৰতিনিধিয়ে ইতিমধ্যে ভাষণ প্ৰদান কৰিছিল নতুন সংসদ ভৱনত। আৰু তাৰ পিছত এই আনুষ্ঠানিকভাৱে পুৰণি সংসদ ভৱনৰ পৰা খোজেৰে গৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰৱেশ কৰিব নতুন সংসদ ভৱনত। আমি আপোনালোকক সেই দৃশ্য দেখুৱাইছোঁ। আৰু ক্ষন্তেক সময়ৰ পিছতেই নতুন সংসদ ভৱনত আনুষ্ঠানিকভাৱে প্ৰৱেশ কৰিব, কাৰণ 1:15 পৰা সদনৰ কাম কাজ আৰম্ভ হ'ব নতুন সংসদ ভৱনত। আৰু আজিৰে পৰা ইতিহাস হৈ পৰিব পুৰণি সংসদ ভৱনটো, যিটো সংসদ ভৱন ভাৰতৰ বহু উত্থান পতনৰ ইতিহাসৰ সাক্ষী, বহু ঘটনা পৰিঘটনাৰ সাক্ষী। আৰু সেই সংসদ ভৱনটো আজিৰে পৰা ইতিহাস হৈ পৰিব, ইতিহাসৰ পাতত সেয়ে সোঁৱৰা যাব সেই পুৰণা সংসদ ভৱনটো, কাৰণ আজিৰে পৰা নতুন সংসদ ভৱনত কাম কাজ চলিব। নতুন সংসদ ভৱনত 1:15 পৰা সদনৰ কাম কাজ আৰম্ভ হ'ব। দুয়োখন সদনৰ কাম কাজ দুটা সময়ত আজি নিৰ্ধাৰণ কৰা হৈছে। আজি 1:15 সদনৰ কাম কাজ আৰম্ভ হ'ব। এয়া দেখিবলৈ পাইছে আনুষ্ঠানিকভাৱে পুৰণি সংসদ ভৱনৰ পৰা প্ৰধানমন্ত্ৰীগৰাকীৰ নেতৃত্বত এটা বৃহৎ দল এইদৰে খোজেৰে ৰাওনা হৈছে নতুন সংসদ ভৱনলৈ।